১৫০ ফুট উচ্চতাত অৱস্থিত সেলা পাছৰ সুৰংগ। এই সুৰংগই টাৱাঙলৈ সুগম কৰিব যাতায়াত। বছৰৰ ১২ মাহে এলিচিলৈ যাতায়াত সুনিশ্চিত কৰিব এই সুৰংগই। সীমান্তলৈ সেনা সামগ্ৰী নিমিষতে স্থানান্তৰ কৰিব পৰা যাব। পূৰ্বতে বালিপৰা টাৱাং সংযোগী পথ বছৰৰ কেইবামাহ বন্ধ হৈ থাকে। তুষাৰপাতৰ ফলত যাতায়াতত বিঘিনি ঘটিছিল পূৰ্বৰ এই পথছোৱাত। 2019 চনৰ ফেব্ৰুৱাৰীত মোদীয়ে স্থাপন কৰিছিল আধাৰশিলা। 11.315 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগ নিৰ্মাণত ব্যয় হৈছে 697 কোটি। এই প্ৰকল্পৰ অধীনত নিৰ্মাণ কৰা হৈছে দুটা সুৰংগ, এটা 980 মিটাৰ দৈৰ্ঘ্যৰ আৰু আনটো 1.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ। 1962 চনত 20 অক্টোবৰত চীনা সৈন্যই মেকমোহন লাইন অতিক্ৰম কৰি টাৱাং সীমান্তইদি ভাৰতত প্ৰৱেশ কৰিছিল। এমাহৰ বিভীষিকাৰ অন্ত পেলাই একপক্ষীয় যুদ্ধবিৰতি ঘোষণা কৰি চীনা সেনা ঘূৰি গৈছিল। চীনে অৰুণাচলক আজিও নিজৰ অংগ বুলি দাবী কৰে। ভাৰতৰ অবিচ্ছেদ্য অংগ অৰুণাচলক চীনৰ পৰা সুৰক্ষা প্ৰদানৰ দিশত সেলা সুৰংগই নিৰ্ণায়ক ভূমিকা পালন কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।